এই মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ আমি নিউজ নেষ্টৰ দৰ্শকসকলক দিব লৈছোঁ। কাৰ্বি ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি, ডিমৰে জনজাতি সংঘৰ প্ৰাক্তন সভাপতি আৰু সদ অসম জনজাতি সংঘৰ সাংগঠনিক সম্পাদক বিষ্ণু ৰংহাঙে কিছু সময় আগতে জি এন আৰ চি হস্পিটেলত শেষ নিশ্বাস ত্যাগ কৰে। আমি পুনৰবাৰ জনাইছোঁ, কাৰ্বি ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি, ডিমৰে জনজাতি সংঘৰ প্ৰাক্তন সভাপতি আৰু সদ অসম জনজাতি সংঘৰ সাংগঠনিক সম্পাদক বিষ্ণু ৰংহাঙে কিছু সময় আগতে জি এন আৰ চি হস্পিটেলত শেষ নিশ্বাস ত্যাগ কৰে।